আজি দুপৰীয়া সময়ত বেংগালোৰৰ ফালৰ পৰা এখন বজাৰ পিক আপ গাড়ীত চোৰাংবোৰ সৰবৰাহ হৈ থকা বুলি আমি খবৰ পাইছিলোঁ। আৰু সেইমতে আমাৰ ৰতিয়াডহা চেক পইণ্টত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত WB73D8615 এই নম্বৰৰ বজাৰ পিক আপখন আমি আটক কৰোঁ। আৰু এই গাড়ীখনৰ ভিতৰত বাহিৰত কিছু ওপৰত কিছুমানে উপখাদ্য আছিলে আৰু তলত লুকাই থকা অৱস্থাত 15টা গৰু আমি পাইছিলোঁ। আৰু আমি গৰুকেইটা জব্দ কৰিছোঁ, ইতিমধ্যে বাহনখনো জব্দ কৰিছোঁ আৰু তাৰ লগত থকা ড্ৰাইভাৰ আৰু হেণ্ডিমেন দুয়োটাকে আমি আটক কৰিছোঁ। ইতিমধ্যে গৰুকেইটা আমি পণ্ডত ৰাখি পেলাই গাড়ীখন থানাত আনিছোঁ আৰু ড্ৰাইভাৰ আৰু হেণ্ডিমেনক কৰায়ত্ব কৰি আমি সুস্থ অব্যাহত ৰাখিছোঁ। এতিয়া দুষ্ট চক্ৰই সদায় তেওঁলোকে চোৰাং কাৰবাৰ কৰিবলৈ চেষ্টা কৰি থাকে, কিন্তু আমাৰ SP মহোদয় নিৰ্দেশমে আমি কাম কৰি আছোঁ। আৰু ইতিমধ্যে আপোনালোকে পাইছে বিভিন্ন সময়ত আমি তেওঁলোকৰ চেষ্টাবিলাক ব্যৰ্থ কৰি আহিছোঁ। আমি গাড়ী গৰু বা মানুহ এনেকৈ আটক কৰি আইনগত ব্যৱস্থা লৈ আছোঁ।